যোৱাকালি ৰাতি লাষ্ট আছিলে ঘৰত চাউল, কচু ঢেকীয়া সিজাই খাই আছিলোঁ, একো নাছিলে। মেইন ৰাস্তাত চবৰ ঘৰতে দিলে, দুবাৰ তিনিবাৰ দিছে, আমি পোৱা নাই চাউল। হেল্ল' ফ্ৰেণ্ডছ, মই দিলদাৰ আৰু আপোনালোকে চাই আছে নাগাৰী এণ্টাৰটেইনমেণ্ট। চাৰিওফালে লকডাউন, চাৰিওফালে বিভিন্ন ধৰণৰ হাহাকাৰ, দুখীয়া মানুহবিলাকৰ বহুত বেছি কষ্ট হৈছে, খাবলৈ নোপোৱা হৈছে আৰু বহুতে দান বৰঙণি কৰি আছে। আজিৰ এইটো ভিডিঅ'ত সেই দান বৰঙণি কৰা মানুহবিলাকৰ, মানে তাৰে মাজৰ কিছুসংখ্যক মানুহক বেণ্ড বজাবলৈ বলক আজিৰ এইটো ভিডিঅ' আৰম্ভ কৰোঁ। দান বৰঙণিৰ নামত চলিছে ফটুৱামি। দান বৰঙণিটো বৰ্তমান দুখীয়া মানুহক কৰা নহয়, দান বৰঙণিৰ নামত চলিছে ফটুৱামি, ফুল্লি ফটুৱামি, আৰু এইটো এক প্ৰকাৰৰ ফেশ্বন হৈছে। ঠিক আছে, ফেশ্বন হৈছে, তাত মোৰ ক'বলৈ একো নাই, তাত একো নকওঁ, কাৰণ ফেশ্বন হ'লেও দুখীয়া মানুহখিনিক সহায় কৰা হৈছে। যদি সঁচাকৈ দুখীয়া মানুহখিনিক সহায় কৰা হৈছে, তেতিয়াহ'লে সেই ফেশ্বনত কোনো বাধা নাই, বা সেই ফেশ্বন সম্পৰ্কে মোৰ ক'বলৈ কোনো কথা নাই। কিন্তু সেই ফেশ্বনটো যেতিয়া হিমা চাৰা যায়, তেতিয়া কিন্তু ক'বলৈ মোৰ বহুত কথা আছে। তো আজিৰ এইটো ভিডিঅ'ত তেনেকুৱা কিছুমান কথা পাতিম, তেনেকুৱা কিছুমান পইণ্ট আগবঢ়াম, যিবিলাক শুনাৰ পিছত আপোনালোকে ক'ব, ইয়েছ, এইবিলাক কথাৰ বহুত বেছি দরকার আছিল। এইটো ভিডিও বনোৱাৰ আগত মই বহুতবার ভাবিছো, কারণ এইটো ভিডিও বনোৱাৰ পিছত মোৰ চিনাকি বহুত মানুহ আছে যিবিলাকৰ ব্যান্ড বাজি যাব, যিবিলাকে মোক ব্যক্তিগতভাবে বেয়া পাব। বেয়া পালেও সঁচা কথাবোৰ আজিৰ এইটো ভিডিঅ'ত উদঙাই দিবলৈ, মানে পর্দা ফাঁস কৰিবলৈ বলক চাই লওঁ। মই ভিডিঅ'টোৰ আৰম্ভণিতে বাৰে বাৰে কৈ আছো, দান আৰু ফেশ্বন, ফেশ্বন কোনটোক আৰু দান কোনটোক। দান কৰিব লাগে মানে দুখীয়া মানুহবিলাক কষ্টত আছে, তেওঁলোকক খাবলৈ দিব লাগে, তেওঁলোক কেনেকৈ জীয়াই থাকিব। বৰ্তমান সময়টো হৈছে এনেকুৱা সময় যে কেৱল ভিক্ষাৰীয়ে সহায় লোৱা নাই, দুখীয়া মানুহ বুলি সহায় লোৱা নাই, সকলোবোৰ মানুহৰে সহায়ৰ প্ৰয়োজন হৈছে। কাৰণ মানুহবোৰ ওলাই যাব পৰা নাই, কোনোবা দিন হাজিৰা কৰা মানুহ, মানে প্ৰত্যেক দিনা উপাৰ্জন কৰে, তেনেকুৱা মানুহবিলাকৰ কিমান কষ্ট হৈছে। কিন্তু সেইবিলাক মানুহ ভিক্ষাৰী নহয়, সেইবিলাক মানুহৰ ওচৰত গৈ কিবা দান বৰঙণি দি ফটো উঠাই ভিডিঅ' কৰাকে ফেশ্বন বোলে। এতিয়া কথা হ'ল যে ফটো উঠাব লাগে নে নাই, কথাটো হ'ল এনেকুৱা ধৰণৰ, ফটো উঠাব লাগে তাৰো যুক্তি আছে, আৰু ফটো উঠাব নালাগে, ক'ত ফটো উঠাব লাগে সেইটো হ'ল যে মই দান কৰি আছোঁ। কি দান কৰি আছোঁ, খোৱা বস্তু এইখিনি লৈছোঁ, এই বস্তুখিনি মই দান কৰিম, এনেকুৱা ধৰণৰ এই ফেশ্বন হ'ব লাগে। সকলোৱে এনেকৈ কৰক যে আমি ইমানখিনি বস্তু আজি দান কৰিম, ইমানখিনি বস্তু আজি দুখীয়া মানুহক দিম, তেতিয়াহ'লে কি হ'ব, অমুকে কৰিছে ময়ো কৰিম, এনেকুৱা ধৰণৰ ফটো উঠাব লাগে। কিন্তু ফটো এনেকুৱা নহয় যে দুটা কল দি চাৰিজন মানুহে কোনোবা এজন মানুহৰ ওচৰত গৈ তেনেকুৱা ধৰণে ফটো উঠাব লাগে, তহঁতে তেনেকুৱা ধৰণৰ দান বৰঙণি কৰিব নালাগে, কাৰণ প্ৰত্যেকজন মানুহৰ আত্মসন্মান আছে, আত্মসন্মানত আঘাত লাগে। তো মোৰ ৰেচন কাৰ্ডটো নাই, সিহঁতৰ নাম চাম চব লৈছে, কিন্তু মোৰ নামটো অহা নাই, নামটো কাটি দিছে। তাৰপিছত আৰু ধনী ধনী ঘৰৰ ল'ৰা মানুহ যিবিলাক মানুহ চাকৰি কৰিছে, সিহঁতে পাইছে পইচা, আমি পোৱা নাই, আমিতো দুখীয়া মানুহ না। সিহঁতে নিশ্চয় কিবা লেনদেন কৰি টকা পইচাৰ লেনদেনৰ বিনিময়ত দুখীয়া শ্ৰেণীকে বাদ দি ধনী মানুহবিলাকক টকা দিয়াটো এইটো সত্য। সাহায্যৰ নামত জনপ্ৰতিনিধিয়ে কৰি আছে ফটুৱামি। জনপ্ৰতিনিধি আমাৰ পঞ্চায়তৰ প্ৰেচিডেণ্ট, কাউঞ্চিলাৰ আৰু ৱাৰ্ড মেম্বাৰ, এইবিলাক হ'ল একো একোজন প্ৰধানমন্ত্ৰীতকৈ কোনো প্ৰকাৰে কম নহয়, কাৰণ এওঁলোকে যিমান বুজি পায়, এওঁলোকে যিমানখিনি জানে, এওঁলোকৰ ওচৰত যিমানখিনি পাৱাৰ আছে, প্ৰধানমন্ত্ৰীতকৈ কোনো প্ৰকাৰে কম নহয়। এওঁলোকে যিকোনো কথাতে লিষ্ট বনায়, এতিয়া তহঁতক লিষ্ট বনাব দিয়া নাই, এতিয়া গাঁৱত সঁচাকৈ কোনবিলাক মানুহ দুখীয়া সেইবিলাক মানুহক দি, কোনবিলাক মানুহৰ বি পি এল কাৰ্ড আছে সেইবিলাক মানুহক নহয়, সকলো তেনেকুৱা ধৰণৰ মানুহক দিব দিয়া নাই, সকলো মানুহকে দিব দিছে, কাৰণ যিসকলৰ খাব নাই, যিসকলৰ ঘৰত অসুবিধা, এনেকুৱা এইটো ফূৰ্তিত দিয়া নাই, এইটো সকলো মানুহৰে এনেকুৱা এক বিপদৰ সময়ত সহায় হ'ব লাগে। তহঁতে লিষ্ট বনাইছা, বি পি এল কাৰ্ড চাই, অমুকজন কংগ্ৰেছী হয়, অমুকজন বি জে পি হয়, তেওঁলোকক দিব পৰা যাব, তেওঁলোকক দিয়া নাযাব, এনেকুৱা ধৰণৰ লিষ্ট বনাব। তহঁত মৰি গ'লেও সিপুৰীটো তহঁতে শান্তি নাপা, কাৰণ এনেকুৱা ধৰণৰ ফটো আমি, এনেকুৱা ধৰণৰ ফটো আমি অন্তত এইটো সময়ত কৰিব নালাগিছিল। আৰু যিসকলে ৰাজনীতি আৰম্ভ কৰিছে, সেই ৱাৰ্ড মেম্বাৰ, সেই প্ৰেচিডেণ্ট, কাউঞ্চিলাৰ, সেইবিলাকক কৈছোঁ, একে চৰত 32টা দাঁত পেলাই দিব লাগে। কণ্ট্ৰল, তহঁতৰ দৰে ৰাজনীতি কৰা মানুহ, তহঁতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াতকৈ বেছি বুজি পোৱা হৈছে, তহঁত ইমানে বুজি পা, পইচা লাগে তহঁতৰ এইটো সময়ত, পইচা লাগে কাৰোবাক দান বৰঙণি কৰিবলৈ, কাৰোবাক কিবা দিবলৈ তহঁতৰ পইচা লাগে। কণ্ট্ৰল। তো ভিডিঅ'টোৰ জৰিয়তে কি ক'ব বিচাৰিছোঁ নিশ্চয় আপোনালোকে বুজিব পাৰিছে, ফেশ্বন সেইটোক নহয়, যিবিলাকে এটা কল দিয়াৰ নামত, দুটা কল দিয়াৰ নামত চাৰিজন পাঁচজন মানুহ একেলগে যায় ফটোৰ পজ দিয়ে, সেইবিলাকক ফেশ্বন বুলি কয়, সেইবিলাকক দান কৰা নহয়। প্ৰতিটো ধৰ্মতে এইটো কথা আছে যে কাৰোবাক দান কৰিলে সেইটো মনে মনে কৰিব লাগে, ইখন হাতেৰে দান কৰিলে এইখন হাতেও যাতে গম নাপায়। কিন্তু আমাৰ মানুহবোৰে দুটা কল দিলেও পাঁচজন মানুহ একেলগে যায়, মানে একেলগে দুটা কল দাঙিব নোৱাৰে। নিকাল লাউড়ে পহিলি ফুৰ্চত মে নিকাল,
তো ভিডিওটো চাই আপোনালোকে কিভাবে ভিডিওটো সকলোলে শেয়ার করে দিয়ক, মোক লাইক নালাগে, মোক কমেন্ট নালাগে, মোর চ্যানেলটো সাবস্ক্রাইব করবে নালাগে, কিন্তু ভিডিওটো সকলোলে শেয়ার করে দিয়ক। সেই সকল মহান মহান জ্ঞানী ফটোর পোস্ট দিয়া ফ্যাশন করা সেই দান করা মানুষবিলাকর ওসরত পাব লাগে। তো যখন দান করে আছে, যখন দুখিয়া মানুষ সহায় করে আছে, তো বহুত বহুত থ্যাংক ইউ, সচাকে দিলছে বহুত বহুত থ্যাংক ইউ। কারণ বহুতে হেল্প করে আছে, দেখি বহুতে এনেকা ধরনের হেল্প করেছে যে মই মানুষবিলাক হেল্প করলো, বস্তুবিলাকর জাস্ট ফটো মারি দিছে আর সেইটো চাই বেলেগ এজন অনুপ্রাণিত হয়েছে, তেওঁলোকে সহায় করছে। তো এনেকা ধরনের হব লাগে, কিন্তু এনেকা হব নালাগে যে দুখিয়া মানুষবিলাকর ফটো উঠাই ভিডিও বনায় ফেসবুকত আপলোড করক বা সোশ্যাল মিডিয়াত আপলোড করক, তেনেকুৱা হব নালাগে। তো আজিলৈকে আইছো, টিল দেন, টাটা, বাই।